নমস্কাৰ বন্ধুবান্ধৱ, আপোনাৰ সকলোকে ইউটিউব চেনেল মেকানিকেল নলেজ নামৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুবান্ধৱ, যিহেতু আমাৰ অইল ইণ্ডিয়া লিমিটেডৰ মেকানিক ডিজেল পোষ্টটোৰ কাৰণে আমি অলৰেডি চিলেবাছ ৱাইজ প্ৰতি আমি ডিছকাশ্যন কৰি গৈ আছোঁ। যিহেতু তাত আছিলে আপোনাৰ ড্ৰিলিং মেচিন, ডেছক্ৰিপশ্যন, ডিফাৰেঞ্চ টাইপ, ড্ৰিলিং হোল্ডিং ডিভাইচ, ড্ৰিল বিটছ আদি সকলোবোৰ সামৰি মই যিহেতু ভিডিঅ' বনাই আছোঁ। পাৰ্ট 1 অলৰেডি মই 30টা কুৱেশ্যন ডিছকাছ কৰিছিলোঁ। যদি আপোনালোকে চোৱা নাই চাই লওক, ভিডিঅ' ডিছক্ৰিপশ্যনত মই লিংকটো দি দিম। অ'কে, আজি পাৰ্ট 2 আমি ডিছকাশ্যন কৰিম। অ'কে, চ' প্ৰথম কুৱেশ্যনটো হ'ল ৰেট অফ ফিট ডিপেণ্ডছ upon. Your right answer is option C, material to be delayed. Okay. Question number 2. Which among the following factors will not influence the selection of the cutting speed while performing operation on drilling machine? Your right answer is option A, weight of job. Okay. Question number 3. The angle of drill grinding gauge is. আমাৰ যিটো ড্ৰিল গ্ৰাইণ্ডিং গজৰ এংগুলটো সুধিছে। ইয়াৰ ৰাইট এনচাৰটো অপশ্যন চি, 121 ডিগ্ৰী। অ'কে, মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় গাইজ। কুৱেশ্যন নম্বৰ 4. দ্য টেপাৰ চাং অফ এ ড্ৰিল অফ 20 mm ডায়ামিটাৰ হেজ। ইয়াত কোনটোত পৰিব সুধিছে। ইয়াৰ ৰাইট এনচাৰটো অপশ্যন বি, MT2 টেপাৰ। অ'কে, কুৱেশ্যন নম্বৰ 5. দ্য মেটেৰিয়েল অফ টুইষ্ট ড্ৰিল ইজ জেনেৰেলি। আমাৰ টুইষ্ট ড্ৰিলৰ যিটো মেটেৰিয়েলটো কিহৰ সুধিছে। ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন এ, HSS, মানে হাই স্পীড ষ্টীল। অ'কে, কুৱেশ্যন নম্বৰ 6. টেপ ৱাটাৰ ইজ নট প্ৰিফাৰ্ড এজ কুলেণ্ট হোৱাইল ড্ৰিলিং। হোৱাট ইজ দ্য ৰিজন ফৰ দিছ। মানে আমাৰ টেপ ৱাটাৰটো প্ৰিফাৰ্ড নকৰে কুলেণ্টৰ কাৰণে যেতিয়া ড্ৰিলিং কৰা হয়। অ'কে, ইয়াৰ কাৰণটো কি সুধিছে। ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন বি, ডেঞ্জাৰ অফ পৰ্চন। অ'কে, মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় গাইজ এইটো। কুৱেশ্যন নম্বৰ 7. হুইচ ওৱান অফ দ্য ফলোয়িং ড্ৰিলিং মেচিন ইজ ইউজ ফৰ ড্ৰিলিং হোলছ হুৱেৰ ইলেক্ট্ৰিচিটি ইজ নট এভেইলেবল। যদি আমাৰ তলৰ কোনটো যিটো ড্ৰিলিং মেচিন আমি যদি ড্ৰিলিং হোলছ ইউজ কৰোঁ, তো য'ত নেকি আমাৰ ইলেক্ট্ৰিচিটি নাই, মানে য'ত নেকি আমি ড্ৰিল কৰিব আছে, তেনেহ'লে আমি কোনটো মেচিন আমি ইউজ কৰিম সুধিছে। ইয়াৰ ৰাইট এনচাৰটো হ'ব অপশ্যন ডি, red shape drilling machine. Okay, question number 8. Which is the possible cause when a twist drill produce a rough hole on the job? Your right answer is option D, fit rate is too high. Okay, question number 9. What will be the result if the clearance angle in drill is increased? মানে ইয়াত কৈছে যে যদি ড্ৰিলত ক্লিয়াৰেন্স এংগল বৃদ্ধি কৰিলে কি হ'ব সুধিছে। ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন বি, উইক কাটিং এজ। অ'কে, মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। চ' গাইজ, যিকেইটা কুৱেশ্যন মই দি আছোঁ চব ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, ঠিক আছে। এক্সামৰ সম্ভাৱনীয়তা পূৰা আছে অহা। অ'কে, আপোনালোকে এবাৰ ভালকৈ পঢ়িব। কুৱেশ্যন নম্বৰ 10. হোৱাট ইজ দ্য ৰিজন ফৰ উইক কাটিং এজ অফ টুইষ্ট ড্ৰিল। কৈছে যে টুইষ্ট ড্ৰিলৰ কাটিং এজ দুৰ্বল হোৱাৰ কাৰণ কি সুধিছে। ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন বি, ক্লিয়াৰেন্স এংগল ইজ টু হাই। অ'কে, ক্লিয়াৰেন্স এংগলটো অতি বেছি হোৱাৰ কাৰণে কি হ'ব পাৰে, কাটিং এজটো উইক হ'ব পাৰে মানে। অ'কে, কুৱেশ্যন নম্বৰ 11. হোৱাট ইজ দ্য ৰিজন ফৰ টুইষ্ট ড্ৰিল নট কাটিং। টুইষ্ট ড্ৰিলৰ কাটিব নোৱাৰাৰ কাৰণ কি সুধিছে। ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন এ, ক্লিয়াৰেন্স এংগল ইজ টু স্মল, সৰু হোৱাৰ কাৰণে। অ'কে, কুৱেশ্যন নম্বৰ 12. Which drilling machine is capable of drilling up to 12.5 mm diameter? Okay, ইয়াত কৈছে যে কোনটো ড্ৰিলিং মেচিনে 12.5 মিলিমিটাৰ ব্যাসাৰলৈ ড্ৰিলিং কৰিবলৈ সক্ষম হৈছে। ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন 4 হ'ব, চেঞ্চিটিভ ড্ৰিলিং মেচিন। অ'কে, মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় গাইজ এইটো। কুৱেশ্যন নম্বৰ 13. For harder materials, the helix angle of the drill is. ইয়াত সুধিছে যে কঠিন পদাৰ্থৰ বাবে ড্ৰিলৰ হেলিক্স কোণ হ'ল। ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন এ 1, লেছ দেন 45 ডিগ্ৰী, 45 ডিগ্ৰীৰ তলত। অ'কে, কুৱেশ্যন নম্বৰ 14. দ্য মেইন এডভান্টেজ অফ দ্য ৰেডিয়েল ড্ৰিলিং মেচিন ইজ ডেট। ইয়াৰ মেইন এডভান্টেজটো সুধিছে ৰেডিয়েল ড্ৰিলিং মেচিনৰ। ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন 3, heavy work pieces can be machined in any position without moving them. Okay, এইটো লাষ্ট কুৱেশ্যন হৈছে। কুৱেশ্যন নম্বৰ 15. In a drilling operation, the metal is removed by.
আমাৰ ডিলিং অপাৰেশ্যনত মেটেল ৰিমুভ কিহে কৰি দিছে ৰিমেভ বাই ইয়াৰ ৰাইট এনচাৰ হ'ব অপশ্যন 3 নম্বৰটো 3 চিৰিং এণ্ড এক্সট্ৰুশ্যন অ'কে মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আছিলে গাইছ এইকেইটা অ'কে অ'কে গাইছ পাৰ্ট 2 15টা কুৱেশ্যন আছিলে মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় আৰু পাৰ্ট 1ত আমাৰ 30টা কুৱেশ্যন আমি ডিছকাছ কৰিছিলোঁ অলৰেডি আমাৰ ডিলিঙৰ চেপ্টাৰ শেষ হৈ গৈছে অ'কে চ' আমি নেক্সট এতিয়া চেপ্টাৰলৈ আমি আগবাঢ়িম অ'কে চ' আজিলৈ ইমানেই চ' থেংকছ ফৰ ৱাচিং বাই বাই